আজি আমাৰ শিৱৰাত্ৰি উপলক্ষে নাম কীৰ্তন হ'ব সন্ধিয়া। গতিকে আমাৰ চুবুৰীৰ আয়তীসকলে লগ লাগি ইয়াতে মানে ৰীণাৰ ঢেঁকীত গুড়া খুন্দি আছে। ইয়াত দীপাই গুড়া চালি আছে আৰু অলপ আগতে প্ৰণীতাও আছিল। যিহেতু আমাৰ দুইপাল্লা চাউলৰ গুড়া অকণমান সময় বেছিকৈ লাগিব, গতিকে আৰু দুইজন বা তিনিজনে গুড়াখিনি চালিব লাগিব। ইহঁতে চালি আছে। এয়া হিমাদ্ৰীয়ে ইয়াতে নাৰিকল ৰুকি আছে আৰু এয়া কল্পনা নাৰিকল আচলতে তাইও ৰুকি আছিল, এতিয়া তাই নাৰিকল ফালি আছে, কিছুমান ফালিব লগা আছে, তাই ফালি আছে। এয়া কিৰণে ঢেঁকী দি আছে। যদি ভাগৰ লাগে আন এটাক দিবি দেই, অকলে নোৱাৰা না। দুই পাল্লা বা আঢ়ৈ পাল্লা চাউল গুড়া খুন্দা অলপ ধেমালি কথা নহয়, বহু সময় লাগিব। গতিকে আমি লগে ভাগে গোটেইখিনি কৰিব লাগিব। কিন্তু আজি আমাৰ লাৰু দিবা ভাং দিব লাগিব দেই, যিহেতু দীপা ভাং দিবই লাগিব, নিচা লাগিব আমাক। যিহেতু আমাৰ শিৱৰাত্ৰিত শিৱই ভাং খাই আজি নৃত্য কৰে, গতিকে আমি আয়তীসকলে আজি ৰাতি ভাঙৰ লাৰু খাই নৃত্য কৰিব না কি হিমাদ্ৰী, হয়নে? ভাঙৰ লাৰু খাবই লাগিব আজি। ভাঙৰ লাৰু খাবই লাগিব। আৰু ইয়াতে আমাৰ তৰকাৰী কাটি আছে এইসকলে। এয়া আমাৰ তৰকাৰী কাটি আছে। এয়া ৰুণু আমাৰ তৰকাৰী কাটি আছে। এয়া উপকৰণবিলাক কাটি আছে। এয়া উপকৰণ গোটেইখিনিয়ে কাটি আছে ইয়াতে। গতিকে ময়ো তাতে লাগি আছোঁ। আৰু এয়া বাইদেউ মানে বহুত নিচা, গতিকে বাইদেউ ইয়াতে কাম কৰিবলৈ আহিছে। এইফালে ঘূৰাই দিয়া। গতিকে আজি বহুত ভাল লাগিল আমাৰ বহুত ভাল লাগিল, যিহেতু আমাৰ আজি এটা উৎসৱ আৰু শিৱৰাত্ৰি উৎসৱ। গতিকে উৎসৱ হিচাপে আমি আজি এইখিনি কাম কৰি বহুত ভাল লাগে। আৰু সন্ধিয়া আমি আজি খিচাৰি খাম, গোটেই চুবুৰী ৰাইজে লগ লাগি খিচাৰি খাম। এয়া খিচাৰি জগৰ ইয়াতে আনি থৈ দিছে, ইয়াতে কাটি আছে, আনি আছে। ৰীণাই আনি আছে, ৰীণা ভিতৰত গৈছে। ৰীণাৰ ঘৰতে যিহেতু কাৰোবাৰখিনি চলি আছে, গতিকে ৰীণাই এইখিনি লৈ আহিব। বহুত ভাল লাগে এটা সময়, আজি বহুত ভাল লাগে আমাৰ। সন্ধিয়াখিনি আপোনালোকক দেখুৱাই আছোঁ। এয়া ৰীণা আহিছে। ৰীণাৰ ঘৰতে যিহেতু কামখিনি চলি আছে, ৰীণাও আহিছে। ৰীণা কেনে লাগিল আজি শিৱৰাত্ৰি বুলি কাম কৰি বহুত ভাল লাগে, হয়নে? আমি গোটেইখিনি দিয়া ঠিক আছে বাৰু। ঠিক আছে। এয়া কল্পনাই বা নাৰিকল ৰুকিবই। এটাৰ পিছত এটা নাৰিকল ৰুকি আছে। যিহেতু 14টা নাৰিকল আনিছে, গতিকে 14টা নাৰিকল ৰুকিব লাগিলে অলপ সময় লাগিব। ঠিক আছে বাৰু, এতিয়া এইখিনি দেখুৱালোঁ। ইয়াৰ পিছত ৰাতিৰখিনি দেখুৱাইছোঁ।